তেওঁক যেতিয়া আক্রমণ করলে এগৰাকী ছাত্রী তেওঁ 18 বছৰকে কম বয়সৰ ছাত্রী এই আক্রমণ করার পাছতো 14 আগষ্ট পর্যন্ত পুলিশে তেওঁক গ্রেফতার নকৰি শিবসাগৰৰ খিলঞ্জীয়া তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা পাঞ্জা খেলুৱৈক অনা অসমীয়াই কৰা আক্ৰমণৰ ঘটনাই উত্তাল কৰি তুলিছিল শিবসাগৰ অনা অসমীয়াৰ হাতত নিজৰ ঠাইতে খিলঞ্জীয়া প্ৰহৃত হোৱাৰ ঘটনাত 30টা জাতীয় দল সংগঠনে কৰিছিল প্ৰতিবাদ ইয়াৰ পিছত মাৰোৱাৰী সমাজৰ প্ৰতিনিধিয়ে মন্ত্ৰী ডাক্তৰ অনুজ পেগুৰ ওচৰত তামোল পাণ লৈ সেৱা কৰি ক্ষমা বিচাৰি বিষয়টোৰ সামৰণি পেলায় কিন্তু এই ঘটনাটোক লৈ বৃহস্পতিবাৰে অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ শূন্যকালীন ঘণ্টাত সভা স্থগিত প্ৰস্তাৱ আনে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে এই আক্ৰমণ কৰাৰ পাছতো 14 আগষ্ট পৰ্যন্ত পুলিচে তেওঁক গ্ৰেপ্তাৰ নকৰিলে অথচ সেইদিনাই যিদিনা আক্ৰমণ হৈছিলে সেইদিনাই পুলিচৰ ওচৰত এফআইআৰ দিয়া হৈছিলে আজিৰ দিনটোত আইন শৃংখলা ৰক্ষা কৰাৰ ক্ষেত্ৰত অসম আৰক্ষী আৰু অসমৰ গৃহ বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে ৰাজ্যখনত আইন শৃংখলা আইনবিহীন অৱস্থাৰ সৃষ্টি হৈছে ল লেছনেছ হৈছে গতিকে বিষয়টো অতি জৰুৰী অখিল গগৈৰ এই সভা স্থগিত প্ৰস্তাৱৰ বিৰুদ্ধে সদনত যুক্তি দিয়ে সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকা পীযুষ হাজৰিকাৰ দাবী ইতিমধ্যে সমাধান হৈছে বিষয়টো সকলো গোষ্ঠীক তালৈকে মাতি আনিলে কেইবাঘণ্টাজোৰা আলোচনা হ'ল আৰু বিষয়টো সমাধান হ'ল সেইটো গতিকে সমাধান হোৱা মেটাৰ তাতে আৰু নতুনকৈ কটাঘাত কিবা চূণ দিব নিমখ দিব লাগে বুলি অধ্যক্ষ ডাঙৰীয়া মই নাভাবোঁ অখিল গগৈৰ সভা স্থগিত প্ৰস্তাৱৰ বিৰোধিতা কৰি মন্ত্ৰী পীযুষ হাজৰিকাই অখিল গগৈয়ে নিজৰ সমষ্টিত ঘটা ঘটনাৰ বুজ ল'বলৈ কিয় শিৱসাগৰলৈ নগ'ল বুলি সদনত প্ৰশ্ন কৰে তাৰ সলনি শিৱসাগৰৰ বিধায়কজনে গুৱাহাটীত টিভিৰ ষ্টুডিঅ'ত আৰু ফেচবুক লাইভতে ব্যস্ত থাকিল বুলি মন্তব্য কৰে মন্ত্ৰী হাজৰিকাই লগাইছে তেখেতৰ সমষ্টিত হোৱা ঘটনা তেখেতৰ সমষ্টিত দুদিন আন্দোলন হ'ল তেখেত তালৈকে গৈছিল নেকি গৈছিল নেকি তালৈকে আন্দোলনত আপুনি অংশগ্ৰহণ কৰিছিল নেকি সমষ্টিয়ে নগ'ল সমষ্টিত হুলস্থুল সমষ্টিত বন্ধ তেওঁ গ'ল নেকি সমষ্টিত সোধকচোন ছাৰ সোধকচোন গ'ল নেকি মুঠতে শিৱসাগৰ কাণ্ডক লৈ সদনত সভা স্থগিত প্ৰস্তাৱ আনি শৰৎকালীন অধিৱেশনৰ প্ৰথম দিনটোত নিজে বিভাঙত পৰে বিধায়ক অখিল গগৈ ভূমিপুত্ৰ অনুসূচিত জাতিৰ এগৰাকী ছাত্ৰী কেমেৰাত সঞ্জয় বৰা আৰু প্ৰভাত সিঙৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কিবা হ'লে মই দৌৰি যাম মই দৃঢ়তাৰে ক'ম প্ৰত্যেকজন সমষ্টিৰ বিধায়কে এনেকুৱা এটা যদি সমষ্টিত অচল অৱস্থা হয় দৌৰি যাব 3 দিন তেখেতৰ সমষ্টি হ'ল তেখেত নগ'ল